এই হিলটো কাছৰ দৰে আকৃতি আপোনালোকে হিলটো চাই লওক এই হিলটো কাছৰ দৰে আকৃতি নমস্কাৰ বন্ধুসকল পোনপ্ৰথমে আপোনালোকক স্বাগতম জানাইছো মই ৰিংকু ঠাকুৰীয়া ৰিংকুছ ব্লগ ইউটিউব চেনেললৈ আজি যাম আমি পাহাৰ এডভেঞ্চাৰ কৰিবলৈ আমাৰ ঘৰ খোৱালুচিৰ কাষৰ সৰুচিৰেতে অঞ্চলত গতিকে সৰুচিৰেতেৰ কাষত এখন পাহাৰ আছে হানপাৰা পৰ্বত হানপাৰা পাহাৰ সেই হানপাৰা পাহাৰত আজি যাম আমি এডভেঞ্চাৰ কৰিবলৈ গতিকে আজি মোৰ লগত এই ভিডিঅ'টোত সংগী হ'ব আইজা আইজা আজি মোৰ লগত আছে পৰাগ আৰু গৌৰৱ ওৰফে গামা আহি যাম পাহাৰ এডভেঞ্চাৰ কৰিবলৈ গতিকে ভিডিঅ'টো শেষলৈকে কি দেখিব চাই থাকিব গতিকে বলক পাহাৰ এডভেঞ্চাৰ কৰিবলৈ আমি এতিয়া আহি আছোঁ আহি যাম সেইখন পাহাৰত গতিকে হানপাৰা পাহাৰখনত যাম আজি পুৰা এডভেঞ্চাৰ হ'ব ধুনীয়া ব্লগ হ'ব ভিডিঅ'টো শেষলৈকে আপোনালোকে নিশ্চয়কৈ চাই থাকিব এতিয়া আমি আহি আছোঁ পাম আৰু এতিয়া আমি আহি আছোঁ আৰু পাম আৰু গৰম পৰিছে বহুত ন বেগটো লৈছোঁ বেগটো লৈছোঁ গোটেইখিনি বস্তু এই গৰমত পানী চানি চব লৈছোঁ এতিয়া যাৰে কথা হয়নে নাই গৌৰৱ অঁ এতিয়া আমি যাই আছোঁ আৰু এই হৈছে ইয়াৰ পৰা আমাৰ এডভেঞ্চাৰ ষ্টাৰ্ট হ'ব এইজন হৈছে মনদীপ মনদীপ ভাই এই নাই এতিয়া আমি আহি আছোঁ এই হৈছে ইয়াৰ পৰা পাহাৰত এডভেঞ্চাৰ ষ্টাৰ্ট আমাৰ ইয়াৰ পৰা আমাৰ যাত্ৰা আৰম্ভ এইখানে হৈছে হানপাৰা পাহাৰ ভূতচুত দেখা নাপালে ৰক্ষা ঘূৰ আৰণ্য ভূতচুত দেখা পালে কি কৰিব গৌৰৱ পলাবি পলাবি নপলা ভূতৰ চামনা কৰিব লাগিব গতিকে ভিডিঅ'টো চাই থাকক গতিকে আপোনালোকে আহি আহি থাকক মোৰ ইচ্ছা হৈছে চাউণ্ডটো অলপ সৰু পাব পাৰে আমি এয়া জংঘলৰ মাজে মাজে আহি আছোঁ কি বা দেখা গম নাপাওঁ আজি প্ৰায় ইয়াত ডেৰ ঘণ্টামান থাকিম হয়নে গৌৰৱ আজি ইয়াত প্ৰায় ডেৰ ঘণ্টামান থাকিম ডেৰ ঘণ্টাত কি দেখা পাওঁ গতিকে আপোনালোকে ভিডিঅ'টো চাই থাকিব শেষলৈকে এই সেই সমগ্ৰ পৰিৱেশটো চাৰিওফালে জংঘলে জংঘল আহি থাকক বহুত এই গছৰ পৰা কিবা বেছি আমি আহিছিলোঁ আহি ভাগ্য ভাল এটা নাৰিকল পালোঁ পৰাক দেখাই দিম দেখা নাই দেখা নাই অঁ এইটো নাৰিকল আহি এই আমি প্ৰথমতে নাৰিকল পালোঁ এতিয়া আমি আহি আছোঁ এই আধা পালোঁ আৰু কিবা দেখা পাওঁ ক'ব নোৱাৰোঁ গতিকে ভিডিঅ'টো এয়া আহিছে হানপাৰা পাহাৰ ৰিক্সাটো অলপ আন্ধাৰ পাব পাৰে আমি এতিয়া আহি আছোঁ পাৰ্বিজা যাই থাক পাহাৰত উঠিবলৈ বৰ দিগদাৰ মাটিগিলা হৈ যায় যাই থাক যাই থাক যাই থাক চাবি চাবি এই হৈছে আমাৰ এডভেঞ্চাৰ এডভেঞ্চাৰ বেলেগ এডভেঞ্চাৰ আপোনালোকে ব্লগত ক'তো এনে ব্লগত দেখা পোৱা নাই বহুত টান ভালকৈ যা ভালকৈ যা ভালকৈ যা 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 ভালকৈ পৰবি চাবি দুমিনিট দি দুমিনিট দি হৈছে পাহাৰৰ জানি দে দি এয়া পাহাৰ জানি ঐ বহুত টান ধৰি গ'ল গতিকে এই পাহাৰ জানি টান জানি মোক দেখো মোক দেখো এই পাহাৰৰ টান জানি পঢ়িব ওলাইছিলোঁ জেগাখিনি দেখাই দি চাওক জেগাখিনি কিমান ওখ আছিল কিবা কাঢ়িলো ন গৌৰৱ পৰিব আছিলে কি কবি অ মই আজি এতিয়া
কিবা কাইলো দিওক তলর পাই বহুত দিগদার ইয়া ধরা হোক নাই গতিকে আইবল উপর তলর পা উপর নামি হলে বহুত অসুবিধা পরিব লাইছিল হ্যাঁ না গৌরব আজি যাবা আজি যাবা আজি জগন্নাথ যাবা বহুত কাম জায়গা এই এডভেঞ্চারের প্রথম যাত্রা এই এডভেঞ্চারের প্রথমে আর আগলকে যাবো আছে আগলকে তা কি দেখা পাও গতিকে আছে শুয়ালুচির কাষর সরু এটি খানপাড়া পাহাড় জানি বহুত কষ্ট এডভেঞ্চার আর আগতে যাবা আছে কি বা হয় গতিকে এই আছে আমি মই যে আগত দেখুৱাইছিলো আপোনালোকৰ নিজৰাটো এয়া আছে নিজৰাটো সুন্দৰ নিজৰা পানী ঠাণ্ডা ইয়াৰ গতিকে এইটো হৈছে নিজৰা গামছা যদি লৈ ল'লো হয় গাই ধুব গ'লো হয় এইবাৰ হাতে গামছাখন লৈ পেলাব আমি যিটো ডাব নাৰিকল পাইছিলোঁ নাৰিকলটো কাটি আছোঁ এতিয়া গতিকে প্ৰকৃতিৰ মাজত লোকেল নাৰিকল খা মজা যিটো বেলেগ বেলেগ তাত নাই গতিকে আমি নাৰিকলটো কাটি আছোঁ তাৰ অলপ ভাগৰ ধৰিছে যি এতিয়া জিৰাই আছোঁ নিজৰাটোত সুন্দৰ নিজৰা ই বহি আছে নাৰিকলটো কাট নাৰিকলটো বোলে খাওঁ নাৰিকলটোৰ পানী ভাল নহয় গতিকে নাৰিকলটো এতিয়া ডাব হৈছে নে নাই হৈছে নে নাই নাই নাৰিকলটো হোৱা নাই কেঁচাতে সৰিছে ন নাৰিকলটো কেঁচাতে সৰিছে গতিকে নাই পানীও বেয়া একো খাব নাপালোঁ দে ফেলাই দি ফেলাই দি কাম নাই এতিয়া আমি নিজৰটোৰ পৰাই আগলৈকে যাম গতিকে আগলৈকে যাওঁ নিজৰটোত বহুত বহিলোঁ এতিয়া আমি আগলৈকে যাই আছোঁ আৰু পাহাৰৰ ওপৰত দি যাই আছোঁ কি দেখা পাওঁ চাই থাকক পাহাৰৰ ওপৰত দি যাই আছোঁ আমি এতিয়া উঠাতে বহুত কষ্ট গতিকে নিজৰটো ভাল বঢ়িয়া আছিল নিজৰাটোৰ ঠাইখিনি বতাহ আহিছিল পানীবিলাকো ঠাণ্ডা নিজৰটো সঁচাকৈ ভাল আছিল এতিয়া আৰু আগলৈকে যাওঁ কি বা দেখা পাওঁ গতিকে ভিডিঅ'টো চাই থাকক পাত উঠোঁতে অলপ কষ্ট হয় তথাপিও আহি থাকক মোৰ পিছে পিছে পাত উঠোঁতে এটাই কষ্ট যে পাহাৰত উঠোঁতে এক্সাৰচাইজ হয় বেলত ব্যায়াম কৰিব নালাগে আৰু উঠোঁতে বহুত কষ্ট তথাপিও যিহেতু আজি আমাৰ এডভেঞ্চাৰ জাৰ্ণিটো গতিকে আমি সম্পূৰ্ণ কৰিম এতিয়া বাজি প্ৰায় এঘাৰটা আঠচল্লিছ এতিয়া হৈছে এঘাৰটা আঠচল্লিছ আগলৈকে যাই আছোঁ আমি গতিকে পাহাৰত উঠোঁতে অলপ কষ্ট হয় তথাপি একো নাই ব্লগটো আপোনালোকে কেনে পাইছে তলত কমেণ্ট কৰি জনাব যিহেতু মোৰ চেনেলটো একেবাৰে নতুন গতিকে অলপ কিবা ভুল হ'ব পাৰে তথাপিও আগলৈকে আমি আহি আছোঁ এতিয়া পাহাৰত খানপাৰা পাহাৰত ইয়াত আৰু ৰাস্তা নাই ইয়াতো ৰাস্তা নাই গাছ এডাল পৰি আছে আমি অলপ কষ্ট কৰি যাবি হৈ যাবি উঠি যাব পৰি দেখি হয় এইফালে উঠা অলপ কষ্ট হ'ব কষ্ট গাছে আমি এইফালে এইফালেদি যাম বুলি ভাবিছোঁ কিন্তু অলপ আমি এইফালেদি যাম বুলি ভাবিছোঁ কিন্তু অলপ কষ্ট যাবি নাই এইফালে যাবি আমি এতিয়া এইফালেদি যাম গতিকে অলপ কষ্ট হ'ব তথাপিও একো নাই আহি থাকক গতিকে আমি এইফালেদি যাম বুলি ভাবিছোঁ এইফালেদি আগলৈকে উঠিম
जो जायसन ठीक है हां जायसु जो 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 ठीक है इफाल दिया लप तो आमी आय ऊपर उठिलु यार पर आइछिलु साक किमान तल यार पर आइछिलु म परिबोलै उलैछिलु गतिके भिडियो तो करिबो नवालिलु मेमोरी फुल हिसिल हेबे यार पर आइछिलु आमी এই তল পর আইছিল উপর কত ধরা হোপ নাই তথাপিও বহুত কষ্ট করে আইলু হে হিলটু মাউতে হিলটু নামি যাব লৈছিল হিলটু লড়ি আইছিল গতিকে কিবা করে বাছিল আৰু অলপমান জিরাও জিরা পেলাই আগলৈকে যাই ফেলে আর কি নু দেখা পাও চাও গতিকে বহুত কষ্ট হৈছে আজি ভিডিওটো যদি ইয়ালৈকে চাইছে ভিডিওটো আপোনালোকে নিশ্চয়কৈ এটা লাইক কৰিব আৰু কমেন্ট কৰিব আপোনালোকৰ এডভেঞ্চাৰটো এই জাৰ্ণিটো কেনেকুৱা লাগিছে গতিকে বহুত কষ্ট হৈছে তথাপি আমি আগলৈকে যাম যিমান দূৰ পাৰোঁ গতিকে তো আমি এতিয়া অলপ জিৰণিলৈ উঠিলোঁ এতিয়া আমি যাই আছোঁ জেগাবিলাক অলপ হেৰি আছে অলপ নাই বহুত অসুবিধাজনক কাৰণ উঠা নামা কৰোঁতে অলপ কষ্ট হয় তথাপি একো নাই ব্লকটোৰ কাৰণে মই দেখুৱাইছোঁ মোবাইলটো লওঁতে দিগদাৰ অলপ এই আৰু কি এটা চাপ এই শিলটো কাছৰ দৰে আকৃতি আপোনালোকে শিলটো চাই লওক এই শিলটো কাছৰ দৰে আকৃতি কাছ নেপায় দূৰৰ পৰা ন গতিকে শিলটো চাওক কাছৰ দৰে মুখখন আগতে শিলটো এতিয়া আমি ইফালে যাম ইফালে যোৱা ৰাস্তা আছে না ইফালে যাম আৰু আগলৈকে কিনো দেখা পাওঁ গম নাপাওঁ ৰাস্তা আছে না নাই আছে না ৰাস্তা রাস্তা আছে আগলৈকে গতিকে আগলৈকে উঠা রাস্তা নাই গতিকে চাই লওঁ আগলৈকে যাব পাৰোঁ নে নাই গতিকে আগলৈকে রাস্তা নাই ইয়াত রাস্তা ব্লক হৈছে এইফালে নাযাওঁ আমি সেইফালে রাস্তাতে যাম ইফালৰ পৰা আমি ঘৰলৈকে যাওঁ এইফালে উঠবা না উঠিব উঠবা নালাগে এইফালে এইফালে উঠিব নোৱাৰে চাগে যাই চাই আছোঁ নহ'লে এইফালে রাস্তা নাই ব্লক ব্লক হৈ আছে গতিকে অসমীয়া ৰেখাৰ কথা আছে নহয় হাজাৰ হ'লে বাৰশ তল লাও ডাঙৰ পাতৰ তল গতিকে আমি অসম্ভৱ কাম কৰি আজি দেখুৱালোঁ হয়নে নহয় গতিকে এইবিলাক জাৰ্ণি কৰা একেবাৰে সহজ নহয় গতিকে এনেকুৱা ব্লগ ব্লগ আপোনালোকে ক'তো দেখাও নাই চাগে গতিকে ইমান জাৰ্ণিটো সহজ নাছিল আমি এতিয়া ইফালেৰে ঘৰলৈকে যাম আৰু ইফালেতো যাব নোৱাৰিলোঁ ব্লগ হৈ আছে শিলৰ ফাকেৰে তথাপি একো নাই জাৰ্ণিটো বহুত কষ্ট হৈছিল ইফালেদি আমি এতিয়া ঘৰলৈকে যাম গতিকে মই আহি থাকোঁতে ইহঁতে বাৰু আগত গৈ যাই আছিল দুয়োটাই দুয়োটাই গতিকে আগলৈ আগত যাই আছিল মাতিলে হৈয়ে আহিছিল মই পিছত যাই থাকোঁতে ইহঁতকেইটাৰ পিছত যাই আছিলোঁ মই শিল এটা আগত আছিল গতিকে শিলটো থাকোঁতে শিলটো হৈ পৰিব হৈছিল এক আজি ভয়ানক যাত্ৰা হয়নে নহয় পাহাৰত এইখিনি ওপৰত উঠোঁতে বহুত কষ্টটো হৈছে কিন্তু ভয়ানক যাত্ৰা শিলটো যদি হৈ আহিলে মই তলত পৰিলোঁ হয়নে গতিকে যাত্ৰাটো ভয়ানক আৰু ভালো আছিল হয়নে নহয় এনে আমি জাৰ্ণি কৰিব আনিছিলোঁ একো নাই গতিকে আজিৰ এডভেঞ্চাৰটো ধুনীয়া হৈছে ভাল হৈছে এটা নতুন এক্সপিৰিয়েঞ্চ নতুন অভিজ্ঞতা গতিকে এই আৰু কি ক'ম গতিকে ইয়াৰ পৰা আমি নামি পেলাই সেইফালেদি নামি পেলাই ঘৰলৈকে যাম সেইফালেদি নামি পেলাই আমি ঘৰলৈকে যাম এতিয়া বাজিল 12:37 আমি আহিছিলোঁ 11:00 বজাত আহি এতিয়া বাজিল 12:37 প্ৰায় ডেৰ ঘণ্টা ৰাস্তা এইফালেদি আমি এতিয়া ঘৰলৈকে যাম গতিকে এয়াৰ ভিডিঅ'টো আৰু ইয়াতে শেষ কৰিলোঁ গতিকে যদি ভিডিঅ'টো ভাল পাইছে ভিডিঅ'টো লাইক কৰিব শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব গতিকে আজিলৈ ধন্যবাদ বাই বাই টাটা টাটা বিস্কুট টেক কেয়াৰ গতিকে আৰু এটা নতুন ভিডিঅ'লৈ লগ পাম আজিলৈকে বাই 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 বাই